হেল্ল' গায়েজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালেই আছে আজি আমি ওলাইছোঁ এয়া মা মই বৌ খুৰী সকলোৱে মিলি ওলাইছোঁ মাকুম দিমহুলাৰ মাকুম দিমহুলা গাঁৱত দহা কাঁচ খাব ওলাইছোঁ দেই কাচ নহয় দহা এইয়া ককাইদহিত গাড়ীখনতে গৈছোঁ আৰু এয়া ভতিজা ছোৱালীজনী লৈ গৈছোঁ লৈ গৈছোঁ মানে বৌৱে লগত গৈছে আৰু ভতিজাজনী মোৰ লগতে বহিছে আৰু আমাৰ বেটিক লৈছিলোঁ কিন্তু তাৰ মানে কি হ'ল দেউতাকে নোযোৱাৰ কাৰণে নগ'ল আকৌ দেউতাকৰ লগত গুচি আহিলে এয়া বৰমাজান ৰিজাৰ্ভ পাইছোঁহি আৰু বেটীয়ে ভতিজাজনী টোপনি ধৰিছে সেইটো কাৰণে কিবাকিবি মই সুধি সুধি গৈছোঁ টোপনি ধৰিছে নাই কিবা কিবি বুলি কিনে ইমান ধুনীয়াকৈ বহি লৈছে চাওকচোন মাকৰ লগত নবহি কিনে মোৰ লগতহে বহি লৈছে আৰু এতিয়া বৰমাজান ৰিজাৰ্ভ পাৰ হৈ এতিয়া পালোঁহে ইয়াৰ ডিগবৈ ৰিজাৰ্ভ ডিগবৈ ৰিজাৰ্ভটো ৰিজাৰ্ভ এটা দুটা তিনিটা পাৰ হ'বলগীয়া হৈছে অকল মানে ৰিজাৰ্ভে আজি ডিগবৈ ৰিজাৰ্ভখন ইমানেই দীঘল নহয় শেষেই নহৈছে নিচিনা লাগিছে আৰু এয়া ডাঙৰীয়া থান পালোহি ধুনীয়াকৈ সেৱা এটা জনাই ল'লোঁ জনাই কিনে আকৌ গৈ আছোঁ আমি এতিয়া এইপিনে নিচা গৈছে আৰু তেল যিহেতু তেল পেট মানুহৰো হওক গাড়ীয়ে হওক যিয়েই হওক তেল থাকিলেহে চলিব বোলা নিচিনা তেল অলপ ভৰাই লোৱা হৈছে আৰু মোৰ এ এটাই ভাল লাগিলে চাওকচোন ছোৱালীখিনি ইমান ধুনীয়াকৈ ইয়াত ল'ৰা নহয় দেই বেলেগ ডিপুত চাওঁ ল'ৰা থাকে কিন্তু ইয়াত ছোৱালী আছে এয়া চাওকচোন ছোৱালীকেইজনী চাৰিজনীমান ছোৱালী আছে আৰু আমি এতিয়া তেল ভৰাই মেলি পালোহি এতিয়া পালোহে আমি টিংৰাই বজাৰ এইয়া টিংৰাই বজাত ধুনীয়াকৈ কঁঠাল বিকি আছে মই ভাবিছোঁ আমাৰ তাত কঁঠাল এভেল ভুল একো কঁঠালৰ কাৰণে মানে একো আঁকালে নাই এয়া চাইছোঁহি কঁঠাল বিকিও হৈছে মানে কি ক'ম আৰু আৰু আহি মেলি আমি পালোঁহি এইজনে হৈছে দহাঘৰৰ দহা দিবলগীয়া খুৰাজন